জোরহাট নরমুরিয়া মূলচান্দত গাতানি ইন্ডাস্ট্রির একটা নাহর ফুটুকিয়া বাঘ পেঞ্জিরাবদ্ধ। বহুদিন ধরে বাঘে সন্ত্রাস চলায় আহিছিল নরমুরিয়ার বিভিন্ন অঞ্চল। অবশেষত বন বিভাগে পতা পেঞ্জিরাত আবদ্ধ হয় নাহর ফুটুকি বাঘটো। নাহর ফুটুকি বাঘটো চাবলৈ বহু লোকর সমাগম হয় অঞ্চলটো। পরবর্তী সময়ত বাঘটো কাজিরঙার রেস্কিউ সেন্টারলৈ পঠিওয়া হব বলে জানিবলৈ দিয়ে বন বিভাগের লোকে। যোরহাটৰ পৰা দিজিপ বৰাৰ ৰিপৰ্ট, অসম নৰ্থ ইষ্ট নিউজ লাইন। খবৰৰ আঁৰৰ খবৰ, ব্ৰেকিংৰ হুলস্থুলৰ মাজত ৰৈ যোৱা সমাজৰ নেতিবাচক বহু খবৰ, ৰাজনীতিৰ পৰা সমাজ নীতিলৈ, খেল জগতৰ পৰা কৃষি খণ্ডলৈ, ছবি জগতৰ পৰা সাহিত্য চৰ্চালৈ, বৰাক ব্ৰহ্মপুত্ৰৰ লগতে উত্তৰ পূবৰ সাতভনী সামৰি অসমৰ সংবাদ জগতত নতুন সংযোজন অসম নৰ্থ ইষ্ট নিউজ লাইভ 24x7।